নমস্কার প্রথমে মই সকলোকে দেৱালী শুভেচ্ছা জনালো আজি দেৱালী আজি গুটেই এখন পোহৰ হৈ থাকিব নহয় জানো পোহৰৰ উৎসৱ দেৱালী আমিও আজি একমান ঘৰটো সজাব খুজিছো দেৱালী বুলি কলে সকলোৱে ঘৰখন সজাই পৰাই ধুনিয়াকৈ ৰাখে আৰু চাৰিওফালে পোহৰ হৈ থাকে নহয় জানো চাকি বন্তি জ্বলাই পেলাই বিশেষকৈ লাইটৰ বাহাদুৰী বেছি হয় আৰু বহুতৰ ঘৰে ঘৰে আৰু যি তেল চাকি আচলতে জ্বলাব লাগে তেলৰ চাকি আৰু আমি দুয়োটাই এতিয়া ৰংগুলী আঁকিম দেৱালী বুলি ক'লে ঘৰটো সজাই মই কৈছোঁৱেই ভাল লাগে গতিকে সেইটো কাৰণে মই ভাবিলোঁ অকণমান অকণমান ৰংগুলী আঁকোঁ আৰু ৰংগুলী অঁকাত আমাৰ ৰঙেও আমাক মোক সহায় কৰি দিব ৰং শুভেচ্ছা দিয়া আকৌ দেৱালীৰ হেপি দেৱালী ৰংগুলীখিনি দেখাই দিয়াচোন এইখিনি আগৰ ৰংগুলী মই সেই লক্ষী পূজাত দেখুৱাইছিলে লক্ষী পূজাত আঁকিছিলোঁ আৰু এইখিনি নতুন এটা ৰংগুলী আজি কিনি আনিছোঁ এয়া এইটো নতুন এতিয়া আমি দুয়োটাই মিলিজুলি ৰংগুলী আঁকিম আৰু কিবা কিবি কৰি আঁকিম আৰু কেনেকৈ আকৌ আঁকিম আৰু ৰঙেও মোক সহায় কৰি দিব দুয়োটাই মিলিজুলি আঁকিম আঁকি পেলাই আৰু মানে সন্ধিয়া হ'বই নহয় পটাপট আৰু যায়েই নহয় দিনটো ছুটি তাৰপিছত চাকি জ্বলাব লাগিব গতিকে আমি এতিয়া ৰংগুলীটো আঁকি লওঁ কেনেকৈ আকৌ আপোনালোকক দেখুৱাম চাই থাকিব আপোনালোকে আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে এতিয়া আমি ৰংগুলীটো আঁকি লওঁ দেই চাই থাকক আপোনালোকে আঁকা ভাল এইটো এনেকৈ কৰি আমি বনাই লৈছোঁ দুয়োটাই ৰঙেও বনাইছে এফালে এফালে ময়ো বনাই আছোঁ আৰু সদায় আঁকি থকা নহয় কাৰণে আমি ইমান এক্সপাৰ্ট নহয় কিন্তু তথাপিতো আৰু কিবা কিবি এটা কৰি পেলাই বনাম আৰু হয়নে বনাই হোৱাৰ পিছত মই আপোনালোকক আকৌ দেখুৱাম দেই আপোনালোকে চাই থাকিব গোটেইখিনি বনাই লওঁ আমি দুয়োটাই এতিয়া পটাপট ওলাইছে এটা ৰংগুলী এনেদৰে আঁকিছোঁ ইয়াত আৰু বেলেগ কালাৰৰ ৰংগুলী দিম কি ৰং দিওঁ সেয়া মই বনাই হোৱাৰ পিছতহে ক'ব পাৰিম কি কালাৰ দিম মই নিজেই ক'ব পৰা নাই আৰু এই ৰংগুলীটো কাইলৈ হয়তো মই চেঞ্জো কৰিব পাৰোঁ ঠিক নাই এতিয়া বৰ খৰধৰ হৈছে আৰু বেলেগ কামো থাকে মোৰ কামবিলাক মানে দেৰিকৈ কৰিম কৰিমকৈ পেলাই থওঁতে এনেকুৱা হয় বহুত কাম থাকি যায় পিছত কি কৰোঁ কি নকৰোঁ হৈ যাওঁ আৰু এটা ৰংগুলী আঁকিম সেইটো অঁকাৰ পিছত মই আপোনালোকক দেখুৱাম দেই আপোনালোকে চাই থাকিব এইটো ৰংগুলী হৈ গ'ল এতিয়া মই দুৱামুখত আৰু এটা ৰংগুলী আঁকিছোঁ এই ৰংগুলীটো বেছিকৈ একো কৰি থকা নাই এনেদৰে আঁকি পেলাই মাজত হেপী দেৱালী বুলি লিখি দিছোঁ ৰংগুলীটো বনাই থাকোঁতে ৰঙো আকৌ নাইকিয়া হ'ল সি মানে ফটকা আনিবলৈ মানে দেউতাকৰ লগত গুচি গ'ল আৰু মোৰ খৰধৰ হৈছে এইপিনে আৰু এতিয়া মানে কি হয় অক্টোবৰ নৱেম্বৰ মাহটো বৰ ভাল লাগে ন উৎসৱৰ বতৰ ইটোৰ পিছত সিটো উৎসৱ আহি থাকে আৰু ঘৰখন সজাই পৰাই খুব ভাল লাগে আচলতে যিকোনো উৎসৱতেই ঘৰখন সজাই পৰাই ভাল লাগে এনেও ঘৰখন ধুনীয়াকৈ ৰাখিলে নিজৰো থাকি ভাল লাগে নহয় জানো মোৰ ঘৰখন সজাই বা নিজকে ধুনীয়াকৈ সজাই পৰাই থাকি মই ভাল পাওঁ আগৰে পৰাই কৰোঁ আৰু এতিয়া আচলতে কমহে হৈছে আজিকালি মোৰ বৰ এলেহুৱা হ'লো কৈছোঁ নহয় গতিকে এতিয়া মোৰ ঘৰধৰ হৈছে ৰঙো আহি পাইছেহি তাক এটা কামত লগাম এতিয়া আৰু এতিয়া মই ৰাতি চাকি জ্বলাবৰ কাৰণে ৰেডি কৰিব লাগিব তাৰ কাৰণে মই চাকিখিনি ধুই পেলাই ৰেডি কৰি থৈছিলোঁ মানে ৰ'দত শুকুৱাই ৰাখিছিলোঁ আৰু ৰঙক দিছোঁ এতিয়া এয়া কলিতা বনাবলৈ সেই কলিতাখিনি বনাই কৰি থৈ দিলে মোৰ সুবিধা হৈ থাকিব ৰাতি কৰিবলৈ ৰাতি চাকি গছ জ্বলাম আৰু গতিকে আকৌ ৰাতি আপোনালোকক লগ পাই আছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ আজিলৈ আহিছোঁ বাই বাই